নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে এপেকেট মেগী আৰু 2টা কণীৰে বনোৱা এটি সহজ ব্ৰেকফাষ্ট বা স্নেক্সৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। ৰেচিপিটোৰ বাবে এপেকেট মেগী আৰু 2টা কণী ল'ব লাগিব। প্ৰথমতে এটা বাটিত কণী 2টা ভাঙি ল'ব। এতিয়া তাত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব, আৰু লগতে দিব লাগিব অলপমান গাখীৰ। গাখীৰখিনি দিয়াৰ পিছত ভালকৈ কণীৰ সৈতে মিহলাই ল'ব লাগিব। এতিয়া তাত মেগীখিনি ভাঙি দি দিব। তাৰপিছত কণীৰ সৈতে মেগীখিনি ভালকৈ মিহলাই ল'ব লাগিব। এতিয়া মেগী মছলাখিনি দি দিব, আৰু মেগী মছলাখিনি দিয়াৰ পিছতো ভালকৈ সকলোখিনি মিহলাই ল'ব। এতিয়া তাত আধা চামুচ গৰম মছলা গুড়ি দি দিব, আৰু গৰম মছলা গুড়িখিনি দিয়াৰ পিছতো মেগীৰ সৈতে ভালকৈ মিহলাই ল'ব। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব, আৰু তেলখিনি বহলাই দিব। এতিয়া বনাই লোৱা কণী আৰু মেগীৰ মিশ্ৰণখিনি দি দিব লাগিব। তাৰপিছত ভালকৈ বহলাই দিব, আৰু ঢাকনিখন লগাই দিব 5 মিনিটমানৰ কাৰণে। 5 মিনিট পিছত ঢাকনিখন গুচাই ওলটাই দিব লাগিব। 2টা পিঠি ইলুটি কৰি অলপ সোণোৱালী ৰং হোৱালৈকে ভজা হ'লে নমাই পৰিৱেশন কৰিব। সমাজেৰে কাটি ল'ব। 4টা ভাগত কাটি পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পালে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।